নমস্তে, মোৰ নাম গ্লাইটন মমিন আৰু আজি আহিছে মই এতিয়া বেনিলা তেখেতৰ ঘৰত। আমি ফাৰ্ষ্ট টাইম এইটো আমি কাঢ়িছোঁ, কিয় মানে তেখেতৰ ঘৰত যদি চাই এইটো এ গ্ৰেড টু আপোনালোকে চাই ইয়াতে বহুত আছে। ইয়াতে প্ৰথম ব্যক্তি এ গ্ৰেডটো আছে, তেনেকুৱা সেইটো এ গ্ৰেড, তেনেকুৱা এ গ্ৰেডটো আমি আজিৰ দিনত কাঢ়ি আছোঁ, আপোনালোকক দেখুৱাই যাম বেনিলাটো। আপোনালোকে চাব পাৰে এটা ধুনীয়া এটা ঠাইত, এইটো প্ৰায় আমাৰ মেঘালয়ত এতিয়া এসব এ গ্ৰেড। ইয়াৰ চাব পাৰে আপোনালোকে গোটেইখিনি ভেনিলা, এইটো গছতে আপোনালোকে দেখি আছে, এইটো ৰবৰ গছতে, তেনেকুৱা ৰবৰত তেনেকুৱা হৈছে, ৰবৰ গছত তেনেকুৱা ভেনিলা আছে। ইয়াতে মই আপোনালোকে দেখুৱাই আছোঁ এ গ্ৰেড অলপ এইটো বছৰত কম আছে, কিয় মানে এইটো আপোনালোকে চাই যদি গছৰ তলতে প্ৰায় আছে, এইটো আপোনালোকক মই দেখুৱাই গৈ আছোঁ এইটো এ গ্ৰেড। এইটো যদি এতিয়া চাই এইটো গোটেইখিনি আপোনালোকে চাব পাৰে, এই চবতে প্ৰায় এ গ্ৰেড আছে, এ গ্ৰেড এইটো, এ গ্ৰেড আছে এইটো, বি গ্ৰেড, তেনেকুৱা, কিয় ভেনিলাটো মানে গ্ৰেড আৰু লগত হয় দামটো। ইয়াৰ আজিৰ দিনত মই আপোনালোকক দেখুৱাই গৈছোঁ, আমি প্ৰায় মই ভেনিলা হাৰ্ভেষ্টিং কৰাতে দেখুৱাইছোঁ কি এইবাৰ প্ৰায় এডভান্স কৰি হৈছে, কিন্তু মানে সেইটো ভেনিলাৰ ফলটো একচুৱেলি সেইটো ডিচেম্বৰ মাহত মানে হাৰ্ভেষ্টিং কৰা সময় আছিল, কিন্তু এতিয়া অলপ ঠিক ঠাক সময়ত আছে। এতিয়া প্ৰায় আপোনালোকক মই দেখুৱাই গৈছোঁ এইটো হাৰ্ভেষ্টিং কৰাটো। এসব আৰু মই আপোনালোকক দেখুৱাই যাম এই ছাইডত চাব পাৰে এসব, এইটো এ গ্ৰেড আছে, ইয়াতো এ গ্ৰেড আপোনালোকে চাব পাৰে, এইটো এ গ্ৰেড হয়, ইয়াতো এ গ্ৰেড আছে, প্ৰায় এ গ্ৰেড আছে, এইখিনি এ গ্ৰেড আছে, আৰু মই আৰু দেখুৱাই যাম আপোনালোকক। ইয়াতে আছে, কিয় মানে সেইটো এইবাৰ অলপ ঘূৰি ফুৰিছে, বা প্ৰায় আমি ঠাইত গৈছিলোঁ, কিন্তু মানে এতিয়া ফাৰ্ষ্ট টাইম আমি যদি চাওঁ এইটো ভেনিলা এক নম্বৰত এইটো আছে, এইটো মানে এক নম্বৰ বুলি কয় এ গ্ৰেড হয়, কিন্তু এক নম্বৰ ঠাইত আমি আজি পাইছোঁ ভেনিলাখিনি বহুত লম্বা লম্বা, কিয় মানে ভেনিলাটো এ গ্ৰেডত কমেও মানে এইটো 16 সেণ্টিমিটাৰ হ'ব লাগে, সেইটো যদি আমি আপোনালোকক অলপ পিছত এইটো জুখি পেলাই দেখুৱাম কিমান লম্বা হ'ব সেইটো আপোনালোকক মই দেখুৱাই যাম। মই এইটো ক'ব খুজিছোঁ, তেখেতে কোৱা মতে এইটো বস্তুটো কম পৰিমাণে ৰাখিব লাগে, যেতিয়া যিমানখিনি কম পৰিমাণ হয় এইটো বস্তুটো তেতিয়া গ্ৰেডটো বাঢ়ে, মানে যিমানখিনি বস্তুটো বেছি কৰি লাগে ৰাখে, এইটো ৰখা মানে এইটো কথাটো হ'ল, এইটো পলিনেশ্যন যেতিয়া ঘূৰে, পলিনেশ্যন কৰাৰ সময়তে যিটো বস্তুটো এটা ডালত মানে প্ৰায় মানে 7টামান তেখেতে কোৱা মতে 7টা বা 8টা জুৰি থাকে, তেতিয়া এ গ্ৰেডটো বেছি কৰি পৰিমাণত আহে। আপোনালোকে যিমানখিনি এটা ঠগত যিমানখিনি তেনেকুৱা বেছি কৰি ৰাখে তেতিয়াহ'লে আপোনালোকে চাব পাৰে, নিশ্চয় দেখিছে ইয়াতে মিক্স আপ আছে, ইয়াতে কিন্তু মানে ইয়াতো এ গ্ৰেডত প্ৰায় আছে, এটা ঠগত মানে মাত্ৰ 6টা বা 7টা জুৰি থাকে তেতিয়া প্ৰায় এ গ্ৰেড হয় বুলি তেখেতে কৈছে, তেখেতৰ এক্সপিৰিয়েঞ্চ মতে আপোনালোকে চাই আছে তেনেকুৱা। ইয়াতে চাব পাৰে আপোনালোকে এটা থোবত, ইয়াতে এইটো চাব পাৰে তেখেতে কোৱা মতে ভেনিলাটো যিমানখিনি পৰিমাণত কম ৰাখে তেনেকুৱা, এতিয়া আপোনালোকে চাব পাৰে ইয়াতে দেখি আছে এটা থোবত মাত্ৰ 5টা আছে, ইয়াতে যদি চাম এ গ্ৰেড 2টা কৰি আছে, মানে বি গ্ৰেড 1টা আছে, চি গ্ৰেড 3টা, ইয়াতে আপোনালোকে চাব পাৰে 3টা গ্ৰেডত আছে ভেনিলা, এইটো মোৰ হাতত আছে ভেনিলাত, আমি চাওঁ যদি এই অঞ্চলত যদি কিবা এটা পুৰস্কাৰ হয় আমাৰ মতে তেখেতে মানে প্ৰথম পুৰস্কাৰ হ'ব তেখেতৰ ঘৰত। আমি গোটেইখিনি মোৰ ভিডিঅ'ত আপোনালোকে চাই আছে, মই বহুত ঠাইত মই ঘূৰি ফুৰোঁ বা বহুত ঠাইত মই মোৰ ভিডিঅ'খিনি বনাইছোঁ, আৰু তেনেকুৱা যদি চাওঁ যদি আজি তাৰিখত মই আপোনালোকে দেখুৱাই গৈ আছে, এতিয়া তেখেতে ফাৰ্ষ্টটো মানে তেখেতৰ বাগানত আছে, এইটো মই আপোনালোকক দেখুৱাই যাম, আৰু আগলৈ মই এইটো মোৰ ভিডিঅ'খন দেখুৱাই যাম, কিয় মানে এই বছৰৰ আজি ডিচেম্বৰ মাহত আমি হাৰ্ভেষ্টিং এইটো আজি লাষ্ট হ'ব নেকি সেইটো আমি
কই বলে আপনার জানাইছে আপনাদের কোন নাকি মোর ভিডিও চাইছে অনুরোধ করে সাবস্ক্রাইব করে রাখি দিবা আর যাতে নতুন ভিডিও যেটা হবো আপনার আর দেখাই যাম কিয় মানে মানে বস্তুখি আপনার প্রায় সময়তে মানে আপনার ভিডিও খিনি মানে জ্ঞানের ভিডিও বনাই দেখাইছি তো আপনার মানে নতুন নতুন প্রজেক্ট বা নতুন মানে কি শিখে আপনার আর কত বাগান কেন আছে মানে গোটেখিনি আপনার দেখাই যাম। ধন্যবাদ।